Dear students, আজিৰ ভিডিঅ'খনত আমি ক্লাছ 6ৰ সামাজিক বিজ্ঞানৰ প্ৰথম অধ্যায়টো চাম আৰু নামটো আছে ইয়াৰে সৌৰ জগতত আমাৰ পৃথিৱী হা ইয়াৰে কোৱেশ্চন সেটটো চাম before starting the class welcome to my youtube channel exam jyoti let's start the class with the first question সৌৰ জগত বুলিলে কি বুজা নহয় সূৰ্য কেন্দ্ৰ কৰি পৃথিৱীৰ হৈতে অন্য গ্ৰহ উপগ্ৰহ ধূমকেতু উল্কা আৰু গ্ৰহাণুপুঞ্জক লৈ সৃষ্টি হোৱা সূৰ্য পৰিয়ালটো কি বুলি কোৱা হয় সৌৰ জগত বোলে ঠিক আছে তাৰ মানে সূৰ্যটো থাকিব তাই লগত যিমান আমাৰ বস্তুবিলাক আছে গ্ৰহ উপগ্ৰহ যিমান দি আছে ওপৰতা নহয় এটো সব একেলগে আমাৰ কি বুলি কোৱা হয় সৌৰ জগত বুলি কোৱা হয় ঠিক আছে তাৰ পিছত আছে সূৰ্যৰ পৰা দূৰত্ব অনুসৰি একাধিক্ৰমে গ্ৰহবোৰৰ নাম লিখায় যে নামটো লিখিব দিছে গ্ৰহকেইটাৰ হা তো প্ৰথমটো বুধ শুক্ৰ পৃথিৱী মঙ্গল বৃহস্পতি শনি ইউৰেনাছ আৰু নেপচুন ঠিক আছে গতিকে এটো হৈছে আমাৰ গ্ৰহকেইটা ওকে গুটি কিমানটা আছে 8টা আছে আগতে 9টা আছিল আপোনালোকে জানে মাৰ্কুৰীটো গুছাই দিয়া গৈছে এতিয়া 8টা আছে হা তাৰ পিছত আছে সূৰ্যটো কি সূৰ্যৰ বিষয়ে সমকৈ লিখা সূৰ্য এটা উত্তপ্ত নক্ষত্ৰ সূৰ্যৰ উপৰি ভাগৰ উত্তাপটো প্ৰায় 6000 ডিগ্ৰী সেলসিয়াস হয় ঠিক আছে সূৰ্যৰ আনুমানিক বয়স 600 কোটি বছৰ নহয় চাওক সূৰ্যটো কিমান বেছি হেই আছে তাৰ বয়সটো কিমান আছে 600 কোটি বছৰ ঠিক আছে এটো বুলি বিজ্ঞানীসকলে ঠাৱৰ কৰিছে ওকে সূৰ্য শক্তিৰ উৎস আৰু ইয়াৰ বাবে পৃথিৱীৰ জীৱৰ অস্তিত্ব ৰক্ষা কৰিছে ওকে সূৰ্যই আমাৰ গুটেখিনি চাই আছে নহয় পৃথিৱীত হোৱা দিন ৰাতি ঋতু পৰিৱৰ্তন বতৰৰ সালসলনি এই সকলোবোৰৰ কাৰণ হৈছে কি সূৰ্য ঠিক আছে গুটেখিনি কাম কোনে কৰি আছে সূৰ্যই কৰি আছে ওকে তাৰ পিছত আছে নিজৰ পোহৰ থকা তৰাবোৰক কি বুলি কোৱা হয় যোনবিলাক তৰা যে নিজা পোহৰ আছে সিহঁতে কি বুলি কোৱা হয় নক্ষত্ৰ বুলি কোৱা হয় কি বুলি নক্ষত্ৰ হা পৃথিৱীৰ পৰা আটাইতকৈ ওচৰত থকা গ্ৰহটোৰ নাম কি হেতু হ'ব শুক্ৰ নহয় আমি তাপ আৰু পোহৰ পোৱা নক্ষত্ৰটোৰ নাম কি এটো হ'ব সূৰ্য নহয় ঠিক আছে নেক্সট হয় ৰাতিৰ আকাশত তীব্ৰভাৱে গতি কৰে ধ্বংস হোৱা উজ্জ্বল পিণ্ডবোৰক কি বুলি জনা যায় এটো হ'ব আমাৰ উল্কাপিণ্ড নহয় সবে জানে আপোনালোকে তাৰ পিছত এটো চাব চিত্ৰ দিয়া আছে আমাৰ সৌৰ জগতৰ হা পাঠৰ চিত্ৰত থকা সৌৰ জগতৰ চিত্ৰখন পৰ্যবেক্ষণ কৰি তলৰ প্ৰশ্নসমূহ নিৰ্ণয় উত্তৰ লিখা এতিয়া আমাৰ কেইটামান প্ৰশ্ন আছে এটো উত্তৰ কৰিব দিছে প্ৰথমতে আছে সৌৰ জগতৰ আটাইতকৈ দূৰত থকা গ্ৰহটোৰ নাম কি এটো হ'ব নেপচুন সবচে দূৰত কোনটো হ'ব নেপচুন হা আমাৰ কি গ্ৰহটোৰ পৰা পৃথিৱীৰ পৰা তাৰ পিছত আছে ইউৰেনাছ গ্ৰহটো কোন দুটা গ্ৰহৰ মাজত অৱস্থিত এটো হ'ব শনি আৰু নেপচুনৰ মাজত ঠিক আছে সূৰ্যৰ পৰা পৃথিৱীৰ অৱস্থান কেই নম্বৰ স্থানত এটো হ'ব তৃতীয় নহয় তাৰ পিছত আছে সৌৰ জগতত আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি এটো হ'ব বৃহস্পতি সবচে ডাঙৰ কোনটো আছে বৃহস্পতি তাৰ পিছত আছে আমাৰ গ্ৰহাণুপুঞ্জবোৰ কোন গ্ৰহৰ মাজত দেখা যায় এটো হ'ব মঙ্গল আৰু বৃহস্পতি ঠিক আছে নেক্সট আবদ্ধটো আমাৰ লিখিব দিছে পৃথিৱীৰ যমজ বুলি কোনটো গ্ৰহ কোৱা হয় এটো হ'ব শুক্ৰ হা তাৰ পিছত আছে সৌৰ জগতত অস্থায়ীভাৱে ভূমুখী মৰা উজ্জ্বল বাষ্পোৎপন্নৰ মূল হ'ল কি এটো হ'ব ধূমকেতু ঠিক আছে গতিকে ধূমকেতু ইয়াৰে ৰাইট আনসাৰটো হ'ব ঠিক আছে আৰু আমাৰ আজি এটো লেসনৰ ইয়াতে মই ভিডিওটো হেক কৰিছো এটো আমাৰ লাষ্ট কোৱেশ্চন আছিল আৰু যদি ভিডিওটো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব আৰু যেতিয়া ভইত ধুনিয়াকে লিখিব নহয় যাতে এটা শব্দ ভুল নহয় এটো বস্তু বেছিকৈ গুৰুত্ব দিব হা শব্দকেইটা আৰু অফ কোৰ্স যদি সাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব এক্সাম জ্যোতি থ্যাংক ইউ ফৰ ওয়াচিং জয় হিন্দ